মিছিং পৰিণ কেবাং টি এম পি কেৰ উদ্যোগত যোৱা 2 অক্টোবৰ তাৰিখৰ পৰা সমগ্ৰ মিছিং ঐতিহাসিক অঞ্চলত মিছিং অলিম্পিক নামৰ এক ক্ৰীড়া প্ৰতিযোগিতা ইতিমধ্যে অনুষ্ঠিত হৈ আহিছে। আৰু এই প্ৰতিযোগিতা মিছিং অলিম্পিক অনুষ্ঠিত কৰাৰ মূল উদ্দেশ্যটো হৈছে যে মিছিং ঐতিহাসিক অঞ্চলত গ্ৰামাঞ্চলত থকা যিসকল সুপ্ত ক্ৰীড়া প্ৰতিভা তেওঁলোকক উলিয়াই আনি পেলাই এটা মঞ্চ দি যাতে তেওঁলোকে এই মিছিং অলিম্পিকৰ জৰিয়তে গৈ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যাতে নিজৰ নাম উজ্বলাব পাৰে, জাতিটোৰ নাম উজ্বলাব পাৰে আৰু নিজে এটা ক্ৰীড়াৰ জৰিয়তে আত্মপ্ৰতিষ্ঠা লাভ কৰিব পাৰে, তাৰ কাৰণে আমি মিছিং অলিম্পিকটো পোনপ্ৰথমবাৰৰ কাৰণে ঢাকা মিছিং পৰিণ কেবাঙৰ নেতৃত্বত আমি আয়োজন কৰিছোঁ। আৰু এই প্ৰতিযোগিতাখনিত দুটা কেটেগৰী হ'ব, আণ্ডাৰ 16 আৰু আণ্ডাৰ 19, গাৰ্লছ এণ্ড বয়জ। আৰু ইয়াত ইভেণ্ট আছে আমাৰ প্ৰায় 11টা, আপোনাৰ স্প্ৰিণ্টৰ ৰেচ যদি কয় ৰানাৰ্ছৰ ক্ষেত্ৰত 100 মিটাৰ 200 মিটাৰ, শ্বটপুট, ডিছকাছ থ্ৰ', জেভলিন থ্ৰ' আৰু চুইমিং, আৰ্চাৰী, হাফ মাৰাথন আৰু আমাৰ যিটো পৰম্পৰাগত খেল দগদুক দুকাম সুনাম আমি অনুষ্ঠিত কৰিছোঁ। আৰু এই যি প্ৰতিযোগিতাখনিত প্ৰথমতে তেওঁলোকে গাঁও সমিতিৰ পৰা প্ৰায় 3000তকৈ অধিক গাঁও সমিতিত যোৱা 2 অক্টোবৰৰ পৰা আৰম্ভ হৈছে আৰু সেই 16 অক্টোবৰ টি এম পি কেৰ প্ৰতিষ্ঠা দিৱসৰ দিনাখন সমগ্ৰ আমাৰ প্ৰায় 200খনতকৈ অধিক আঞ্চলিক সমিতিত খেলোৱাৰ পিছত তেওঁলোকে ডিষ্ট্ৰিক্ট পৰ্যায়ত, জিলা পৰ্যায়ত তেওঁলোকে কম্পিট কৰিব। তাৰপিছতে চেণ্ট্ৰেলি কেন্দ্ৰীয়ভাৱে জোনাইৰ প্ৰভাৰ ৰেইন ফৰেষ্টত অহা 27, 28 আৰু 29 তাৰিখে 3দিনীয়াকৈ কেন্দ্ৰীয় মিছিং অলিম্পিক আমি অনুষ্ঠিত কৰিম আৰু তাতে আমি ভাৰতৰ বিভিন্ন ক্ৰীড়াৰ ক্ষেত্ৰত যিসকল নাম ইতিমধ্যে উজ্বলাইছে তেওঁলোকক অতিথি হিচাপে আমি নিমন্ত্ৰণ কৰাৰ কথা চিন্তা চৰ্চা কৰিছোঁ। আৰু অহা 27, 28, 29 অক্টোবৰ তাৰিখে জোনাইত প্ৰভাত আমি এই মিছিং অলিম্পিকৰ আমি আয়োজন যিটো আৰম্ভণি আমি কৰিম। আৰু ইয়াত বিশেষকৈ আমি এটা থিম এটা লৈ আগবাঢ়িছোঁ যাতে প্ৰভাখনক সংৰক্ষণ কৰাৰ স্বাৰ্থত, প্ৰভা সংৰক্ষণ কৰিলে আমাৰ মিছিং সমাজো বৰ্তি থাকিব। সেইকাৰণে আমি এই প্ৰভাৰ প্ৰথমবাৰৰ কাৰণে যি মিছিং অলিম্পিকটো আমি জোনাইত অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। যিবিলাক গাঁও পৰ্যায়ত পুৰস্কাৰবিলাক আঞ্চলিক বা জিলাভিত্তিত হ'ব তেওঁলোকক চাৰ্টিফিকেট দিয়াৰ উপৰিও আমি আৰ্থিকভাৱে তেওঁলোকক যাতে সহায় কৰিব পাৰোঁ তাৰ কাৰণে অৰ্থৰ প্ৰতিযোগিতাখনত আমি বঁটা হিচাপে কিছুমান ৰাখিছোঁ। মেডেলখিনিতো থাকিবই, তাৰোপৰিও আমি চেণ্ট্ৰেলি যেতিয়া জোনাইত আমি অৰ্গেনাইজ কৰিছোঁ তাত 100 মিটাৰ ৰেচত মেল এণ্ড ফিমেল ফাৰ্ষ্টেষ্ট আণ্ডাৰ 16 আণ্ডাৰ 19ৰ যিজন প্ৰতিযোগী বিজয়ী হ'ব তেওঁক আমি 1 লাখ 1 লাখকৈ প্ৰথম প্ৰাইজ হিচাপে, পুৰস্কাৰ হিচাপে আমি আগবঢ়াম। আৰু অন্যান্য যিবিলাক আছে সেইবিলাকৰ কাৰণে, যিবিলাক ব্ৰঞ্জ, চিলভাৰ বা অন্যান্য ইভেণ্টবিলাকৰ কাৰণে আমি অৰ্থৰ কিছুমান পুৰস্কাৰ আমি ৰাখিছোঁ। ৰাইজৰ সহযোগিতাটো খুবেই সঁহাৰিটো আমি ইতিবাচক, কাৰণ আমাৰ মানুহখিনিও মিছিং ঐতিহাসিক অঞ্চলত থকা যিসকল সুপ্ত প্ৰতিভাক বিকাশ কৰিবৰ কাৰণে তেওঁলোকে আগৰ পৰা এটা আশা কৰিছিল যে টাকা মিছিং পৰিণ কেবাং জাতীয় সংগঠনে এনেকুৱা ধৰণৰ আমাৰ যুৱ প্ৰজন্মসকলৰ কাৰণে এই পদক্ষেপ গ্ৰহণ কৰিব বুলি তেওঁলোকে আশাবাদী আছিল। আৰু আমি তেওঁলোকৰ আশাক সাৰোগত কৰি পেলাই পোনপ্ৰথমবাৰৰ কাৰণে 2023চনৰ এই মিছিং অলিম্পিক আমি আয়োজন কৰিছোঁ। আৰু এই আয়োজন কৰাৰ ইয়াতে দুটামান কথা আমি পুনৰ আপোনালোকক জনাব বিচাৰিছোঁ ৰাইজৰ জ্ঞাতাৰ্থে বা আমি আমাৰ গ্ৰেটাৰ ছ'চাইটিৰ কাৰণে, যাতে আমাৰ ল'ৰা ছোৱালীবিলাক বৰ্তমান সময়ত ড্ৰাগছ, মদ ভাং সেইবিলাকত বেছি আমাৰ অঞ্চলবিলাকত এডিক্টেড হৈছে। চ' তেওঁলোকক তাৰ পৰা আঁতৰাই ৰাখিবৰ কাৰণে আৰু ক্ৰীড়াৰ জৰিয়তে তেওঁলোক এটা সংস্থাপন যাতে পাব পাৰে, কাৰণ আমি সকলোৱে জানো যে BPA, MPA, ইভেন PhDলৈকে আমি কৰিব পাৰোঁ, বেচেলৰ অফ ফিজিকেল এডুকেশ্যন, মাষ্টাৰ্ছ অফ ফিজিকেল এডুকেশ্যন, এনেকুৱা ধৰণৰ ক্ৰীড়াক বিষয় হিচাপে লৈ আমি অধ্যয়ন কৰিব পাৰোঁ আৰু নিজকে এজন সংস্থাপন লাভ কৰিব পাৰোঁ। চ' ইয়াত সংস্থাপনৰ কথা আছে, ইয়াত আমাৰ সমাজখনত শান্তি শৃংখলা বজাই ৰখাৰ কথা আছে, সমাজখনত যাতে আমি বিশৃংখল সমাজত পৰ্যবেক্ষিত নহওঁ তাৰ কাৰণে এটা, তেওঁলোকক আমি কেৱল মদ ভাং ড্ৰাগছ খাইছে বুলি মাৰপিট কৰিলেই নহ'ব, তেওঁলোকক এটা বিকল্প মঞ্চ আমি দিব লাগিব, তাৰ কাৰণে এই মিছিং অলিম্পিক। আৰু আমি আশাবাদী আমাৰ ৰাইজেও ব্যাপক সঁহাৰি জনাইছে যাতে তেওঁলোকৰ ল'ৰা ছোৱালীক এই মিছিং অলিম্পিকৰ জৰিয়তে ৰাষ্ট্ৰ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যাতে তেওঁলোকৰ নাম উজ্বলাব পাৰে আৰু জাতিটোক এটা আত্মপ্ৰতিষ্ঠাৰ ক্ষেত্ৰত এই ক্ৰীড়াৰ জৰিয়তে আমি কৰিব পাৰোঁ, তাৰ কাৰণে এই উদ্দেশ্য লৈ পেলাই আমি আয়োজন কৰিছোঁ।